33তম গুৱাহাটী গ্ৰন্থমেলাৰ আজি শেষৰটো দিন আৰু শেষৰটো দিনৰ এই সন্ধিয়া বৰ্তমান গুৱাহাটী গ্ৰন্থমেলাৰ যি বাকৰি সেই বাকৰি যিসকল গ্ৰন্থপ্ৰেমী ৰাইজ আছিলে সেই গ্ৰন্থপ্ৰেমী ৰাইজে এক কথাত ক'বলৈ গ'লে ভৰি দিবৰ ঠাই নাইকিয়া জেগা হৈছে গুৱাহাটী গ্ৰন্থমেলাৰ বাকৰি আৰু মোৰ সৈতে আছে ভিডিঅ' জাৰ্নেলিষ্ট বঞ্জিত বঞ্জিতে সামগ্ৰিক পৰিৱেশটো এবাৰ দেখুৱাব মই তেওঁক অনুৰোধ জনাইছোঁ তেওঁ সামগ্ৰিক পৰিৱেশটো এবাৰ দেখুৱাওক আৰু আজি যিহেতু অন্তিমটো দিন অন্তিমটো দিনত এনেদৰে গ্ৰন্থমেলাৰ যি বাকৰি গ্ৰন্থমেলাৰ বাকৰিত গ্ৰন্থপ্ৰেমী ৰাইজে এনেদৰে ভিৰ কৰা দেখা পোৱা গৈছে আৰু এইবাৰ যিহেতু যি আয়োজক সমিতি আছিলে অসম প্ৰকাশন পৰিষদ তেওঁলোকে যেতিয়াই গ্ৰন্থমেলাৰ আয়োজন কৰিছিলে তেওঁলোকে এটা কথা ভাবিছিলে যে কোভিড-19ৰ বাবে যি মানুহৰ মাজত আশংকা আছিলে বা ভয় বা শংকা আছিলে তাৰ বাবে হয়তো এইবাৰ যি গ্ৰন্থপ্ৰেমীৰ উপস্থিতি সেই উপস্থিতি হয়তো কিছু সেৰেঙা হ'ব কিন্তু সেই সকলোবিলাক সন্দেহক যে নৎসাত কৰি পূৰ্বৰ কিছু অভিলেখ ভংগ কৰিবলৈ সক্ষম হ'ল এইবাৰ গ্ৰন্থমেলা আৰু 33তম গ্ৰন্থমেলাৰ যিহেতু আজি অন্তিমটো সন্ধিয়া আৰু সেই সন্ধিয়া এনেদৰে লোকসকল ওলাই আহিছে নিজৰ পৰিয়ালৰ লগত বা কোনো বন্ধু বান্ধৱীৰ লগত এনেদৰে নিজৰ মন পচন্দৰ এক যিখন কিতাপ সেই কিতাপখন তেওঁলোকে হাতত তুলি ল'বলৈ এইদৰে গ্ৰন্থমেলাৰ বাকৰিলৈ অহা আমি দেখিবলৈ পাইছোঁ আৰু আমাৰ মাজত এই মুহূৰ্তত উপস্থিত আছে ভালে সংখ্যক লোক আৰু যদি সম্ভৱ হয় আমি কোনো লোকৰ ভাষ্য জানিবলৈ যত্ন কৰিম বাইদেউ আপুনি গ্ৰন্থমেলালৈ আহিছে কিতাপ কিনিছে কি কিতাপ কিনিলে মই মণিকা দেৱীৰ বৈতৰণীখন কিনিলোঁ আৰু গীতালী বৰাৰ এইখন অন্তৰতম এই দুখন ল'লোঁ।